যোৱাকালি মই কেইটামান টেলিভিশ্বনত এটা ডিবেট দেখিছিলো যে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰিত এ পি এছ চিৰ ধৰণে পৰীক্ষা কিয় হ'ব লাগে দৰাচলতে আচল কথাটো হ'ল যে আমি এ পি এছ চিৰ ষ্টেণ্ডাৰ্ডৰ প্ৰশ্ন কাটিব খোজা নাই এ পি এছ চিৰ ধৰণৰ পৰীক্ষা তাৰমানে প্ৰথম প্ৰিলিমছ হ'ব আছলাম আইকুম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দ্য ইউনিক অসমীয়া ইতিমধ্যে আপোনালোকে গম পাইছিল যে এ ডি এৰি টু পইণ্ট ওৰ যি এক্সাম হ'ব সেয়া এ পি এছ চি পেটাৰ্ণত হ'ব অৰ্থাৎ প্ৰিলিমছ মেইনছ আৰু ভাইবাত বহিব লাগিব কিন্তু শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনাইছিল যে আমি এই প্ৰিলিমছ মেইনছ আৰু ভাইবা এক্সাম সময়তে যি পাতিব বিচাৰিছিলোঁ সেইটোৰ কথা আকৌ ৰিভিউ কৰিম সেইটো বহিম বহি পেলাই আকৌ জনাম চ' ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই বিষয়ে নিজৰ মতামত দাঙি ধৰিছে আৰু তেখেতে আজি ঘোষণা কৰিছে যে এ ডি আৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত চাকৰি পাবলৈ হ'লে এ পি এছ চিৰ দৰে প্ৰিলিমছ পৰীক্ষাত বহিব নালাগে কেৱল মেইনছ আৰু বাইপাত বহিব লাগিব চ' এই বিষয়ে মই আজিৰ এইটো ভিডিঅ'ত সবিশেষ আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ইতিমধ্যে আপোনালোকক জনাইছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগতে কৈছিল যে যিসকল কেণ্ডিডেটে এ ডি আৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদত এপ্লাই কৰিছিল তেওঁলোকে এইবাৰ চাকৰি পাবলৈ হ'লে এ পি এছ চিৰ দৰে প্ৰিলিমছ মেইনছ আৰু ভাইভাত বহিব লাগিব আৰু সেই বিষয়ে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভিডিঅ' মই পাব্লিছ কৰিছিলোঁ আৰু তাৰপিছত যেতিয়া দেখা গ'ল যে গোটেই অসমত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বা কেনেকৈ অসম চৰকাৰে গ্ৰেড থ্ৰী আৰু গ্ৰেড পষ্টৰ কাৰণে এ পি এছ চিৰ দৰে এক্সাম পাতিব পাৰে এইটো কিমান যুক্তিসংগত বা যুক্তিযুক্ততা কিমান আছে এই বিষয়ে বহুতেই প্ৰশ্ন তুলিছিল আৰু তাৰপিছত এই প্ৰতিক্ৰিয়াবোৰৰ আকৌ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পালে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াক ৰেচপন্স কৰিছিল আৰু তেখেতে জনাইছিল যে আমাৰ চৰকাৰ সদায় ৰাইজৰ হৈ কাম কৰি আছে গতিকে ৰাইজে যি সমালোচনা কৰিছে সেই বিষয়ে আমি আকৌ এবাৰ চিন্তা চৰ্চা কৰিম যে এ পি এছ চিৰ দৰে ফিলিমছ মেনেজাৰ ভাইভাৰ দৰে এক্সাম পাতিব পাৰি নেকি সেই বিষয়ে মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনাইছিল আৰু শেহতীয়াকৈ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই জানিবলৈ দিছে যে অসম চৰকাৰে যি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ চাকৰিৰ বাবে এ পি এছ চিৰ দৰে প্ৰিলিমছ মেইনছ আৰু ভাইভা এক্সাম পাতিব বিচাৰিছিল তাৰে পৰা অসম চৰকাৰে প্ৰিলিমছ এক্সামটো বাতিল কৰিছে অৰ্থাৎ এ ডি এৰ পাছ কৰি চাকৰি পাবলৈ হ'লে প্ৰিলিমছ এক্সামত বহিব নালাগে জাষ্ট মেইনছ এক্সাম আৰু ভাইভা এক্সামত বহিব লাগিব অৰ্থাৎ লাষ্ট এ ডি এৰী ওৱান পইণ্ট অ'ৰ দৰে যি এটা ৰিটেইন এক্সাম হৈছিল সেই ৰিটাৰ্ণ এক্সামৰ পিছত ভাইভা বা কম্পিউটাৰ লিটাৰেচিৰ টেষ্ট হৈছিল ঠিক একেদৰে এইবাৰো এই ভাইভা আৰু এটা ৰিটাৰ্ণ এক্সামত পাছ কৰিলে আপোনালোকে চাকৰি পাব আৰু এই সম্বন্ধে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে আপোনালোকক শুনাই লৈছোঁ যোৱাকালি মই কেইটামান টেলিভিশ্যনত এটা ডিবেট দেখিছিলোঁ যে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰিত এ পি এছ চিৰ ধৰণে পৰীক্ষা কিয় হ'ব লাগে দৰাচলতে আচল কথাটো হ'ল যে আমি এ পি এছ চিৰ ষ্টেণ্ডাৰ্ডৰ প্ৰশ্ন কাটিব খোজা নাই এ পি এছ চিৰ ধৰণৰ পৰীক্ষা তাৰমানে প্ৰথম পিলিমছ হ'ব তাৰপিছত মেইনছ হ'ব আৰু তাৰপিছত আমাৰ ভাইবা হ'ব কিন্তু পৰীক্ষাৰ প্ৰশ্নৰ ষ্টেণ্ডাৰ্ড চতুৰ্থ শ্ৰেণীৰ কাৰণে এ পি এছ চিৰ দৰে নহয় পৰীক্ষাৰ প্ৰশ্নৰ ষ্টেণ্ডাৰ্ড মেট্ৰিকৰ দৰে হ'ব হায়াৰ ছেকেণ্ডেৰীৰ দৰে হ'ব তেনেকে তৃতীয় শ্ৰেণীৰ কাৰণেও আমি এই ধৰণৰ যিটো পৰীক্ষাৰ বাবে প্ৰয়োজনীয় অৰ্থাৎ গ্ৰেজুৱেশ্যন যাৰ কোৱালিফিকেশ্যন তাৰ বাবে চিলেবাছ গ্ৰেজুৱেশ্যন হ'ব হায়াৰ ছেকেণ্ডেৰী যাৰ চিলেবাছ তাৰ চিলেবাছ হায়াৰ ছেকেণ্ডেৰী হ'ব কিন্তু আমি এটা প্ৰস্তাৱ দিছিলো যে এইবাৰ এ ডি আৰ পৰীক্ষাত বিলিমছ হওক মেইনছ হওক আৰু ইণ্টাৰভিউ হওক কিয় কৈছিলো আপোনালোকে জানি আচৰিত হ'ব যে সাত হাজাৰ পোষ্টৰ ভিতৰত এটা পষ্ট আছে যাৰ কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী আৰু সেই শিতানত তিনি হাজাৰ সাতশ পষ্ট আছে তাৰ বিপৰীতে এঘাৰ লাখ ল'ৰা ছোৱালীয়ে আবেদন কৰিছে এঘাৰ লাখ ল'ৰা ছোৱালীক যেতিয়া আমি পৰীক্ষা পাতিব যাম এটা পৰীক্ষা কেন্দ্ৰত যদি পাঁচশতকৈও আমি ল'ৰা ছোৱালী বহাৰ সুবিধা দিওঁ আমাক একৈছশ পৰীক্ষা কেন্দ্ৰ লাগিব আৰু একৈছশ পৰীক্ষা কেন্দ্ৰ সমানে এটা পৰীক্ষাৰ কোৱালিটি মেইনটেইন কৰাটো অসম্ভৱ প্ৰত্যাহানমূলক হৈ পৰে যেতিয়া আমি টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড পৰীক্ষা কেন্দ্ৰত আমি পৰীক্ষা পাতিম ক'ৰবাত ইনভেঞ্জিলেটৰজন ইমান ভাল কোৱালিটীৰ নহ'ব পাৰে ক'ৰবাত লিকেজ থাকিব পাৰে ক'ৰবাত ক'ৰবাত চাকৰিত ইজনে সিজনক সহায় কৰাৰো অভিযোগ থাকিব পাৰে যদি আমি পিলিমছক এই অভাৱ বা অভিযোগ যিসমূহ থাকে সমূহৰ পৰা আমি যেতিয়া পিলিমছৰ পৰীক্ষাৰ ফলাফল দিম পিলিমছত এক লাখ ল'ৰা ছোৱালীয়ে পাছ কৰিব আৰু এক লাখ ল'ৰা ছোৱালীক আমি যেতিয়া মেইনছ পৰীক্ষা পাতিম তেতিয়া তাত পৰীক্ষাৰ কোৱালিটিটো আমি খুব সুক্ষ্মভাৱে মেইনটেইন কৰিব পাৰিম অৰ্থাৎ শেষলৈ গৈ যোনে চাকৰি পাব তাত কোনো ধৰণে কোনো কেণ্ডিডেটে কম্প্ৰমাইজ কৰি চাকৰি পোৱাৰ সুবিধা নাথাকে সেইকাৰণে ইউ পি এছ চিৰ পৰীক্ষাই হওঁক এ পি এছ চিৰ পৰীক্ষাই হওঁক তিনিটা তৰফত পৰীক্ষা পাতে পৰীক্ষাৰ প্ৰশ্নৰ কাকতবোৰ এ পি এছ চি ইউ পি এছ চিৰ দৰে নহয় দুজন মানে কৈ আছে চতুৰ্থ শ্ৰেণীৰ কাৰণে এ পি এছ চিৰ দৰে পৰীক্ষা কিয় হ'ব লাগে চতুৰ্থ শ্ৰেণীৰ ইণ্টাৰভিউত এ পি আৰজনে ক্লাছ টেনৰ ষ্টেণ্ডাৰ্ডেই পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰ দিব কিন্তু পিলিমছ আৰু মেইনছৰ মাজেদি যেতিয়া সৰকি আহিব তেতিয়া চাকৰি যোগ্যজনে পাব মোৰ এটাই লক্ষ্য আছিলে যে চাকৰি যাতে যোগ্যজনক বাদ দি আন কোনোৱে নাপায় কাৰণ চৰকাৰী চাকৰি যোগ্যতাৰ আধাৰত হ'লে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা ব্যৱস্থাৰ ওপৰত আস্থা উভতি আহে যোৱাবাৰ আমাৰ এটা পৰীক্ষাত কেণ্ডিডেট আছিল ছয় লাখ এইবাৰ এটা পৰীক্ষাত হ'ব আমাৰ কেণ্ডিডেট এঘাৰ লাখ প্ৰিলিমছ মেইনছৰ মাজেদি আমি আহিলে আমাৰ বহুখিনি চেকিং চেক এণ্ড বেলেঞ্চ আমি কৰিব পাৰিলোহেঁতেন সেইবাবে ময়ো সাৱধানে থাকিব খুজিছো এইবাৰ আমি প্ৰিলিমিনাৰী পৰীক্ষা নাপাতো মেইনছ আৰু ভাইভা ভচীৰ মাজেদিয়ে আমি পৰীক্ষাৰ ৰিজাল্ট দিম অৱশ্যে এঘাৰ লাখ ছাত্ৰ ছাত্ৰীয়ে যেতিয়া একৈছশ পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিব ই এটা ভীষণ প্ৰত্যাহানমূলক হ'ব কেনেকৈ পৰীক্ষা পাতিব পাৰিম একৈশ স্কুল কলেজ ই এটা ডাঙৰ প্ৰত্যাহান হ'ব চৰকাৰী বিষয়াসকলে এই বিষয়ে আলাপ আলোচনা আৰম্ভ কৰিছে ৰাইজৰো সহযোগিতা লাগিব কি ধৰণে পৰীক্ষাটো বিতৰ্কৰ ওপৰত ৰাখিবৰ কাৰণে ৰাইজৰো আমি সহায় ল'ব পাৰোঁ তাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰিছোঁ সময়ত আমি আপোনালোকক আশা কৰোঁ আপোনালোকে শুনিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি জনালে গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিব যাতে মই আগলৈ দিয়া আপডেটবিলাক আপুনি অতি সোনকালে বা অহা সৰ্বপ্ৰথমে পাই যায় আৰু ভিডিঅ' সম্বন্ধে যদি কিবা ক'বলগীয়া বা সুধিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি মোক জনাব পাৰে নাইবা ডেছক্ৰিপশ্যন বক্সত আপোনালোকে মোৰ হোৱাটছআপ চেনেল আৰু টেলিগ্ৰাম গ্ৰুপ আৰু টেলিগ্ৰাম চেনেলৰ লিংক পাব তাতেও জইন হ'ব পাৰে আপডেটছবিলাক পাই থাক থাকিবলৈ লগতে মোৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছৰ মই লিংকো ডেছক্ৰিপশ্যন বক্সত পাব তাৰ পৰা মোৰ সৈতে মোক ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াই ফ'ল' কৰি মোৰ সৈতে কথা পাতিব পাৰিব আৰু বিভিন্ন কথা সুধিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ জয় জয় অসম জয় হিন্দ